হ্যালো মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, HSLC আৰু HS পৰীক্ষাৰ যিসকল ছাত্ৰ-ছাত্ৰী এইবাৰ আছে, পৰীক্ষাৰ্থী আছে, তেওঁলোকৰ ক্ষেত্ৰত দেখা গৈছে যে এটাৰ পিছত এটাকৈ দুশ্চিন্তা আহি আছে। এতিয়া যেনিবা যোৱাকালিৰ পৰা এই গোটেই দুশ্চিন্তাবিলাক দূৰ হৈছে, এতিয়া মাৰ্কশ্বিট লৈও কোনো দুশ্চিন্তা নাই। এইটো মাৰ্কশ্বিটেৰে এডমিশ্যন ল'ব পাৰিব, চাকৰি বিচাৰিব পাৰিব, যিকোনো চাকৰিত যোগদান কৰিব পাৰিব। গতিকে এই দফা শেষ হৈছে। এতিয়া নতুনকৈ এটা চিন্তা আহিছে, নতুনকৈ এটা ইস্যু ওলাইছে, সেইটো হৈছে যে এইবাৰ ছাত্ৰ ছাত্ৰীসকলে কলেজত এডমিশ্যন পাবনে নাপাব, আৰু যদি পায় তেওঁলোকে এণ্ট্ৰেঞ্চ পৰীক্ষাত দিব লাগিব নেকি, এণ্ট্ৰেঞ্চ পৰীক্ষাত পাছ কৰিব নোৱাৰিলে এডমিশ্যন নাপাব নেকি। হয়, এই চিন্তাটোৰ কাৰণ আছে, বেচিছ আছে, আৰু এই ইয়াৰ পিছত যথেষ্ট যুক্তি আছে। কাৰণ আমি দেখিছোঁ যোৱা বছৰ 2020ত HSLC পৰীক্ষাত প্ৰায় 3,58,000 ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষা দিছিল, আৰু তাৰ ভিতৰত 64.8% ছাত্ৰ ছাত্ৰী পাছ কৰিছিল। তাৰমানে দেখা যায় যে 2,32,000মান ছাত্ৰ ছাত্ৰী যোৱাবাৰ পাছ কৰিছিল HSLC, আৰু তেওঁলোকে বিভিন্ন কলেজ আৰু হায়াৰ ছেকেণ্ডাৰীত এডমিশ্যন পাইছিল। তাৰ বিপৰীতে এইবাৰ দেখা গৈছে যে প্ৰায় 4,30,000 ছাত্ৰ ছাত্ৰীয়ে ফৰ্ম ফিল আপ কৰিছিল পৰীক্ষাৰ কাৰণে, আৰু সেইসকল ছাত্ৰ ছাত্ৰীৰ পৰীক্ষা নোহোৱাৰ কাৰণে এতিয়া তেওঁলোকক পাছ কৰাই দিয়াৰ কাৰণে যিটো ফৰ্মুলা তৈয়াৰ কৰা হৈছে, সেই ফৰ্মুলা মতে যদি ৰিজাল্ট দিয়া হয়, আমি ধৰি লৈছোঁ যে সকলো ছাত্ৰ ছাত্ৰীয়ে পাছ কৰিব। 4,00,000ৰ ওপৰত ছাত্ৰ ছাত্ৰী পাছ কৰিব, আৰু যোৱাবাৰৰ 2,32,000ৰ তুলনাত এইবাৰ 4,000ৰো অধিক ছাত্ৰ ছাত্ৰী হাইস্কুলৰ পৰা পাছ কৰিব। হায়াৰ ছেকেণ্ডাৰীবিলাকত আৰু কলেজবিলাকত হায়াৰ ছেকেণ্ডাৰী ক্লাছত এডমিশ্যনৰ কাৰণে তেওঁলোকে এপ্লাই কৰিব। আৰু গোটেই অসমত সেই সুবিধা কিমান দূৰ আছে, সেইটো এটা চিন্তা কৰিবলগীয়া বিষয়। অসম চৰকাৰে এই কথাটো চিন্তা কৰিছেনে নাই নাজানো, কিন্তু আমি দেখি আহিছোঁ যে যোৱা কিছু বছৰ ধৰি নতুন কোনো হায়াৰ ছেকেণ্ডাৰী এষ্টাব্লিছ কৰা হোৱা নাই, নতুন কোনো হায়াৰ ছেকেণ্ডাৰী পাৰ্মিশ্যন দিয়া নাই। হায়াৰ ছেকেণ্ডাৰী ক্লাছৰ কাৰণে যিবিলাক অনুষ্ঠানক ইতিমধ্যে পাৰ্মিশ্যন দিয়া হৈছে বা চৰকাৰে গ্ৰহণ কৰিছে, সেইবিলাকত যথেষ্ট ঠাই নাই। এতিয়াও যোৱাবাৰলৈকেও দেখা গৈছে যে প্ৰত্যেকখন স্কুলত অভাৰ ক্ৰাউডিং হৈছে, এডমিশ্যন কিছুমানত দিব পৰা নাই, তেনেকুৱা ধৰণৰ অৱস্থা হৈছে। গতিকে সেই পৰিপ্ৰেক্ষিতত এইবাৰ আমি ক'ব পাৰোঁ যে যিবিলাক প্লাছ টু ষ্টেজ পঢ়াবৰ কাৰণে অনুষ্ঠান আছে, হায়াৰ ছেকেণ্ডাৰী আৰু কলেজ আছে, সেইবিলাকত যিমান তেওঁলোকে এডমিশ্যন দিব পাৰে তাতকৈ এইবাৰ বহুত বেছি এডমিশ্যন দিব লাগিব। আৰু এই এডমিশ্যন দিয়াৰ কাৰণে চৰকাৰে, মই ভাবোঁ যে আগতীয়াকৈ কিছু ব্যৱস্থা গ্ৰহণ কৰিব লাগিব। নহ'লে তেওঁলোকে যদি এডমিশ্যন দিয়া এলাউ কৰেও, এতিয়া হায়াৰ ছেকেণ্ডাৰীবিলাকত এটা ছেকশ্যনত মেক্সিমাম 150, আৰ্টছত আৰু ছায়েন্সত 120 এডমিশ্যন দিয়াৰ এটা পাৰ্মিশ্যন দিয়া আছে। কিছু কিছু হায়াৰ ছেকেণ্ডাৰী তালুক কলেজবিলাকত দুটা ছেকশ্যন হয়তো পাৰ্মিশ্যন লৈছে, আৰু তেওঁলোকে 300 ছাত্ৰ ছাত্ৰী এডমিশ্যন দিব পাৰে। কিন্তু যিবিলাক স্কুল বা কলেজত দুটা বা তিনিটা ছেকশ্যন খুলিছে, তেওঁলোকৰ যথেষ্ট টিচাৰ নথকাৰ কাৰণে একেলগে বহাই ক্লাছ কৰে, আৰু তেনেকুৱা 300-400 বা 500-600 ছাত্ৰ ছাত্ৰী যদি একেলগে বহাই ক্লাছ কৰা হয়, তেনেহ'লে নিশ্চয়কৈ এটা পাব্লিক মিটিঙৰ নিচিনা হ'ব, ক্লাছৰ নিচিনা নহ'ব, আৰু তাত টিচিং লাৰ্ণিং যিটো প্ৰচেছ, সেইটো সাফল্যমণ্ডিত হোৱাৰ সম্ভাৱনা খুব কম। গতিকে মই ভাবোঁ চৰকাৰৰ দৃষ্টি আকৰ্ষণ কৰিব খুজিছোঁ যে এইবাৰ যিসকল ছাত্ৰ ছাত্ৰী পাছ কৰিব, তেওঁলোকৰ এডমিশ্যনৰ কাৰণে যাতে কোনো প্ৰব্লেম নহয়, তাৰ কাৰণে চৰকাৰে আগতীয়াকৈ এই কথাটো চিন্তা কৰা প্ৰয়োজন। যোৱাবাৰ দেখা গৈছিল যে হায়াৰ ছেকেণ্ডাৰী ক্লাছত অকল আৰ্টছত 1,68,000 কেণ্ডিডেট পৰীক্ষা দিছিলে, আৰু তাৰ ভিতৰত 78.28% ছাত্ৰ ছাত্ৰী পাছ কৰিছিল। গতিকে প্ৰায় 1,00,000 ছাত্ৰ ছাত্ৰী পাছ কৰিছিল, 1,00,000ৰ অলপ ওপৰত ছাত্ৰ ছাত্ৰী পাছ কৰিছিল আৰ্টছত, আৰু ছায়েন্সত অলপ বেছি পাছ কৰিছিল, তেওঁলোকৰ পাৰ্চেণ্টেজটো অলপ বেছি। যিয়ে নহওক, কিন্তু সেইবাৰৰ তুলনাত এইবাৰ যে হায়াৰ ছেকেণ্ডাৰী ছাত্ৰ ছাত্ৰীৰ আমি যি সংখ্যা দেখিছিলোঁ প্ৰায় 2,50,000, এতিয়া সকলোবিলাক ছাত্ৰ ছাত্ৰী পাছ কৰিলে তেওঁলোকে ডিগ্ৰীত এডমিশ্যন ল'ব, BSc, BA, BCom এডমিশ্যন ল'ব, বেচেলৰ অফ ভকেশ্যনেল এডুকেশ্যনত এডমিশ্যন ল'ব। কিন্তু কলেজবিলাকত দেখা গৈছে যে যোৱাবাৰে এনেকুৱা হৈছে যে
স্কুল বিলাক কলেজ বিলাকত টিডিসি ফার্স্ট ইয়ারত ফার্স্ট সেমিস্টারত এনেকুৱা এডমিশন হয়েছে যে ইমান ক্রাউডিং হয়েছে যে কিছুমান কলেজত আমি খবর পাইছো যে কিছুমান কলেজে কইছে ঠিক আছে আমি এডমিশন দিব পারো কিন্তু ক্লাস করার কোনো জায়গা নাই আমি ক্লাস করিব নোৱাৰো নিজে নিজে পড়ি লব লাগিব এনেকুৱা ঘটনাও হয়েছে যদিও কথাটো একেবারে নন অফিসিয়াল কিন্তু মই জানো কারণে মই কইছো যে এনেকুৱা কলেজও আছে যত 1200 ছাত্র ছাত্রী এডমিশন দিয়া হয়েছে ফার্স্ট ইয়ারত কিন্তু ক্লাস করার তেওঁলোকৰ জায়গা নাই এনেকুৱাও হৈ আছে এতিয়া উপায় নাই গভর্নমেন্টে কৈছে এডমিশন লব লাগিব গতি এনেকা হব নালাগে যে কোনো ছাত্র ছাত্রী এডমিশন নাপাব তেওঁলোকে এডমিশন নাপায় হাবাতুরি খাই বহি থাকিব লাগিব বা এন্ট্রেন্স পরীক্ষা কলেজবিলাকে পাতি যাক ভাল ভাল ছাত্র তেওঁলোকক এডমিশন দিলে বাকি যিসকলে অলপ কম নম্বর পায় তেওঁলোকক এডমিশন নিদিলে এনেকুৱা পরিস্থিতি যাতে হব নালাগে তার কারণে সরকারে নিশ্চয়ক আগতীয়াক চিন্তা করার দরকার আর কলেজ কর্তৃপক্ষও এই কথাবিলাক চিন্তা করার দরকার আৰু যদি কলেজবিলাকে এন্ট্রেন্স পাতে দেখা যায় যে ভাল ভাল কলেজবিলাকত এনেও এন্ট্রেন্স পরীক্ষা হয় কারণ তেওঁলোকৰ তাতে যিমান এপ্লাই করে সিমান সংখ্যক সিট নাথাকে তেওঁলোকৰ সিটবিলাক লিমিটেড থাকে গভর্নমেন্টে বা ইউনিভার্সিটিয়ে বা বোর্ডে লিমিটেশন করে দিয়ে গতি সেই হিসাবে এডমিশন দিয়া হয় এতিয়া কলেজবিলাকত যিমান সিট ক্যাপাসিটি আছে তাত যিমানবোৰ এডমিশন দিব পাৰে তাতকৈ ক্যান্ডিডেট যেহেতু বহুত বেশি হয় গতি তেওঁলোকে আগৰ পৰাই এন্ট্রেন্স পরীক্ষা পাতে আৰু সেই হিসাবে এডমিশন দিয়ে কিন্তু এইবাৰৰ প্ৰশ্নটো হৈছে যে সকলো মহাবিদ্যালয়ে যদি এন্ট্রেন্স পরীক্ষা পাতি অকল এন্ট্রেন্স পরীক্ষাৰ পারফরমেন্সৰ ভিত্তিত ভাল ছাত্রবিলাকক এডমিশন দিয়া হয় তেনেহলে বাকি ছাত্রবিলাকে কত পড়িব কত এডমিশন লব সেই কারণে আৰু তেওঁলোকক এই পঢ়াৰ পৰা বঞ্চিত কৰাৰ অধিকাৰ নিশ্চয় চৰকাৰৰ নাই গতিকে আমি সরকারের দৃষ্টি আকর্ষণ করব বিচারিছো যে সরকারে যাতে আগতীয়াক এই কথাটো চিন্তা করে যে এই ছাত্র ছাত্রী যখন এইবার পাস করব হায়ার সেকেন্ডারি আর মহাবিদ্যালয়ত পড়ার কারণে যাতে যথেষ্ট সুবিধা থাকে সেই সম্পর্কে আগতীয়াক যাতে ব্যবস্থা গ্রহণ করে এইখানে আমার তরফের অনুরোধ থাকিল ধন্যবাদ।